नमस्कार, मैं भाग्यश्री देवी। जीहेतु एतिया लकडाउन कोनो धरणर प्रोग्राम नाय, गतिके घरते थाकि एटा दिहानाम गाबोलै लैछो। नाम तो आगते यूट्यूबत अकमान दियाय होय आछे, जागी भकत गाँव मुनुमा डेकाय सम्पूर्ण नाम तो बिचरा कारणे एनेदरे दिब लैछो। आपनालोकर जदि भाल लागे लाइक कमेन्ट शेयर करिब, लगते सब्सक्राइब करिबोलै नापाहरिब। श्याम कानु ओ कानु परे ने मन गोपी होंगे राखो बाही बजाई श्याम कानु बहिया सेता एने सिकुन हुनर नपुर किनु सिकुन बाही किनु सिकुन नंद कानाई मुखे मधुर हाही हालिया से कदम जुपी जमुना लोई
ताते बही श्री कृष्ण मुरली बजाय कृष्ण गोल फूले परिबलय हाथते हाकुति लय हे राधा गोल पानी आनिबलय काखते कलसी लय हे কৃষ্ণ গোল ফুলে পাৰিবলৈ হাততে হাকুতি লৈহি ৰাধা গোল পানী আনিবলৈ কাষতে কলসী লৈহি যমুনালৈ যায় ৰাধা যমুনালৈ যায় পানী অনা চলে ৰাধাই কলিয়া লৈ চায় কৃষ্ণ গোল ফুলে পাৰিবলৈ হাততে হাকুতি লৈহি ৰাধা গোল পানী আনিবলৈ কাষতে কলসী লৈহি কাষৰে কলসী ৰাধা লাহে কৰি থোৱা কফুৰ তামোল দিওঁ ৰাধা চুল পাতি লোৱা তুমি যোৱা নাৱে নাৱে আমি যাই বোবামে আমি দুয়ো মিলন হম তেলি কদম তলে কৃষ্ণ গোল ফুলে পাৰিবলৈ হাততে হাকুতি লৈহি ৰাধা গোল পানী আনিবলৈ কাষতে কলসী লৈহি গোসাঁই উঠা কদম ডালি আহিলে কফুলি বাঁহী সুৰে মাতি আছে ৰাধা ৰাধা বুলি কৃষ্ণ গোল ফুলে পাৰিবলৈ হাততে হাকুতি লৈহি ৰাধা গোল পানী আনিবলৈ কাষতে কলসী লৈহি কৃষ্ণই চিঙে পদুম কলি ৰাধাই লগাই মাত নিচিঙিবা পদুম কলি নিপিন্ধু সোপা বৃন্দাবনৰ মাজে প্ৰভু আছিলা লুকাই ভালেহে গোপিনী কান্দে বিচাৰি নাপায় কৃষ্ণই চিঙে পদুম কলি।